পরবর্তী খবর দুবছৰৰ মূৰত অনুষ্ঠিত হ'ব অম্বুবাচী মেলা আৰু অম্বুবাচী মেলাৰ বাবে এটা সাজু হৈছে কামাখ্যা ধাম দুবছৰৰ মূৰত কামাখ্যাত অম্বুবাচী মেলাৰ প্ৰস্তুতি চলিছে 22ৰ পৰা 26 জুনলৈকে হকটিভিত কামাখ্যাত হ'ব মহা অম্বুবাচী মেলা 22 জুনৰ সন্ধিয়া 8 বাজি 18 মিনিটৰ পৰা অম্বুবাচীৰ প্ৰবৃতি 25 জুনলৈকে বন্ধ থাকিব মা কামাখ্যাৰ মূল দুৱাৰ 26 জুনৰ পুৱা পুনৰ ভক্তৰ বাবে খোলা হ'ব মা কামাখ্যাৰ দুৱাৰ অম্বুবাচীৰ বাবে সাজু হৈছে মন্দিৰ কৰ্তৃপক্ষ আৰু প্ৰশাসন ভক্তৰ বাবে শিবিৰ বনোৱা হ'বনে এতিয়াও নিশ্চিত নহয় আৰু উপায়ুক্তৰে পৰৱৰ্তী বৈঠকত লোৱা হ'ব এই সিদ্ধান্ত কৰোণাৰ বাবে দুবছৰে হোৱা নাছিল অম্বুবাচী মেলা আৰু ধৰ্মীয় ৰীতি নীতিৰে অনুষ্ঠিতীয়াকৈ হৈছিল অম্বুবাচী এইবেলি অম্বুবাচী মেলা যিটো আমাৰ কামাখ্যা টেম্পলৰ পৰম্পৰাগতভাৱে হৈ অহা অম্বুবাচী মহোৎসৱ 22 জুন তাৰিখে ৰাতি 8:18 যোৱাত প্ৰবৃতি হ'ব আৰু 23, 24, 25 তাৰিখ আমাৰ মন্দিৰৰ দুৱাৰ বন্ধ থাকিব আৰু 26 তাৰিখে ৰাতিপুৱা আমাৰ যিখিনি নিত্য কৰ্ম দেৱীৰ স্থান পৰ্বৰ পৰা আদি কৰি নিত্য পূজা সমাপন হোৱাৰ পাছত আমি মাৰ দুৱাৰ তীৰ্থযাত্ৰীৰ কাৰণে মুকলি কৰিম এইটো পৰম্পৰাগতভাৱে আমাৰ চলি অহা যোৱা দুইবেলি অৰ্থাৎ 2020 আৰু 2021 বৰ্ষত দেশত কৰোণা মহামাৰীৰ কাৰণে আমি এই উৎসৱটি মানে আমাৰ অম্বুবাচী মেলাখন আমি বৰ্জন কৰিবলগা হৈছিলে যিহেতুকে মঠ মন্দিৰ সম্পূৰ্ণ বন্ধ আছিলে